তেখেতক তেখেতসকলৰ পৰিয়ালে কি বুলি ভাবিছে নাজানো কিন্তু আমাৰ দৃষ্টিত আজিৰ এই আপোনালোকৰ সন্মুখত মই দীক্ষতাৰে কওঁ আমি তেখেতক আজিও সন্মান জনাই আহিছোঁ কিন্তু কথা হ'ল এটা তেখেতসকলৰ এটা ভিতৰুৱা এটা কাহিনী আছে সেইখিনি ক'ব গ'লে মাটি সংক্ৰান্তীয় যিগৰাকী ব্যক্তিয়ে আমি মুক্তি যুঁজাৰুগৰাকীক এইটো কৰা বুলি কৈছে তেওঁৰ নামটো কওঁ যদি আপোনালোকে মানে হেৰি কৰে তেওঁ হ'ল হৰি চহৰীয়া তেওঁ বৰদেউতাকৰ মানে কি তেওঁ ভতিজা হয় এই নিধিৰাম চহৰীয়াদেৱৰ তেওঁ কিছু তাৰমানে এটাই হেৰি নিজৰ সা সম্পত্তি যিমান নাথাকক তেওঁক তাৰমানে সম্পত্তিয়ে লাগে আৰু এই নিধিৰাম চহৰীয়া পৰিয়ালটো যথেষ্ট সংখ্যক আমাৰ চৰকাৰী মানে কি ব্যক্তিগত মাটি আছে এই মাটিখিনি ভৱিষ্যতত কি পদ্ধতিত মানে হস্তান্তৰ কৰি নিজৰ হাতলৈ নিব পাৰি তেওঁ এটা ভিতৰুৱা চকান্ত আমি মানে দৃষ্টিগোচৰ হৈছে কিন্তু ঘটনা হ'ল তেখেতসকলৰ আমি এই ক্ষেত্ৰত আগবাঢ়ি যোৱা নাই যে যিহেতু মাটি চাতিৰ কথাটো তেওঁলোকৰ ব্যক্তিগত কিন্তু যিটো অভিযোগ দিছে নিধিৰাম চহৰীয়াদেৱৰ এতিয়া চাওক সেইদিনাখন যিদিনাখন আমাৰ বাইদেউ আহিছিল বাইদেৱে তেখেতসকলৰ পৰিয়ালক কৈছিল বোলে আপোনালোকৰ এটা কাম কৰক স্বৰ্গীয় নিধিৰাম চহৰীয়াদেৱৰ তৰুণ এটা দিয়ক সুন্দৰ হ'ব আৰু তেখেতক সদায় শ্মশানৰ লগতে তেখেতকো সৰ মানে সৰনি হৈ থাকিব তাৰপিছত তেওঁলোকে এইটোৱে ক'লে যে আমি মৃত ব্যক্তিক মানে শ্মশানৰ মানে নামত নাৰাখোঁ তেতিয়া কিন্তু তেখেতসকলে এই যিটো শ্মশানৰ ঘটনাটো ঘটি গ'ল তাৰপিছত আমাৰ লগত সমাজৰ লগত কোনো যোগাযোগ নাই আপোনালোকে এইটোও আপোনালোকক তেখেতসকলে ভুল এটা দিছে যে আমি সমাজে এঘাৰ কৰিছোঁ এঘৰীয়া কৰিছোঁ কিন্তু চাওক এখন সমাজে এঘৰীয়া কৰিব লাগিলে নিশ্চয় তেখেতসকলক এখন পত্ৰ দিব লাগিব তেখেতসকলকতো আপোনালোকক কাল মানে নিশ্চয় পত্ৰ দিব পৰা নাই আৰু যা নহওক আমি কোনো সাম অসামাজিক কাম নকৰোঁ ভৱিষ্যতলৈও নকৰোঁ আৰু মই আপোনালোকক এটা দীৰ্ঘভাৱে কওঁ মোৰ নিজৰ পৰিচয় হিচাপে মই সামাজিক কৰ্মতে মই জড়িত হৈ আহিছোঁ জাতিগতে হওক বা সাংস্কৃতিক জগততে হওক সেই গতিকে তেখেতসকলে ভুল এটা ব্যাখ্যা কৰিছে যিহেতু তেখেতসকল এতিয়া লজ্জাবোধ কৰি আমাৰ লগত তাৰমানে আগুৱাই আহিব পৰা নাই কাজত মাতা মানে নামাতা বুলি কৈছে কাজত মাতাৰ পিছতো তেখেতসকলে নাযায় এতিয়া আমিতো আমাকতো ডি চি ফালৰ পৰা বা আমাৰ জিলা আয়ুক্ত বিষয়াগৰাকীয়ে আমাৰ লগত কোনো যোগাযোগ কৰা নাই আমি সেইটো ক্ষেত্ৰত অৱগত নহয় অঁ এইটো আমাৰ হেৰি ফালৰ পৰা দিছে জিলা মানে যিখন হেৰি পৰিষদৰ হয় সেইটো এতিয়া ঠিকাদাৰে কৰিছে আমি এইটো কৰা নাই ঠিকাদাৰে মানে হেৰি পাইছে আমাৰ এইটোত হেৰি নাই মাত্ৰ আমি নিৰীক্ষণ কৰোঁ কাৰণ যিহেতু অনুষ্ঠানটো আমাৰ তেখেতসকলক আমি এটাই অনুৰোধ জনাওঁ যিহেতু শ্মশান বোলা বস্তুটো মানৱ জীৱনৰ অন্তিম শজ্জা সেই গতিকে তেখেতসকলে সেই শয্যাখনক যিটো বিৰোধিতা কৰিছে সেইটো মানৱৰ মানে হেৰিত নপৰে বুলি মই ভাবোঁ সেই গতিকে মই ক'ব খোজোঁ তেখেতসকল আগুৱাই আহক আমি তেখেতসকলক বিচাৰিছোঁ তেখেতসকল নাহে এতিয়া চাওক সাংবিধানিক নিয়ম মতে এখন সভাত এগৰাকী ব্যক্তিক বিষয়বাবে হওক বা সদস্যই হওক বা হেৰিয়ে হ'লে তিনিখন সভাত নাথাকাৰ পিছত তেখেতক আমি কি কৰা যায় সাংবিধানিক নিয়ম মতে তেখেতক মানে ভৱিষ্যতত আৰু বিচাৰে নাযায় খবৰ দিলেও যিহেতু নাযায় ঠিক তেনেকুৱা আমি মন্তব্যটো মৌখিক কৈছোঁ যে তেখেতসকলক ইমান বিচাৰোঁ তেখেতসকলক চিঠিও দিওঁ নাহে সেই গতিকে তেওঁলোকে নিশ্চয় আহিব এদিন কিন্তু তেখেতসকলে মানে এটাই মানে ধৰি লৈছে যে আমি যে সভাত মাতা নাই কিবা মতা নাই কিন্তু কি কাৰণ সাংবিধানিক নিয়মবিলাকতো অকণমান জানিব লাগিব কথাখিনি আমাৰ বিৰুদ্ধাচৰণ কৰা মানে কি তেখেতসকলে এটাই ভাবিব লাগিছিল যে আমি এইখন সমাজতে বাস কৰি আছোঁ এই ল'ৰা ছোৱালীখিনি আজি যিগৰাকী মানে নিধিৰাম চৌহুৰীয়াদেৱৰ হেৰি আমি মানে আইতা বুলিয়ে কওঁ যেনিবা তেখেতে যিটো কালি মন্তব্য আমি আজি বাতৰিত পালোঁ আচলতে তেখেত শ্ৰদ্ধাৰ ব্যক্তি কিন্তু এতিয়া এইবিলাক উঠি অহা প্ৰজন্মই তেখেতক জানো কৰিব সন্মান নিশ্চয় নকৰে সেয়েহে তেখেতসকলে বিভিন্ন ধৰণৰ অভিযোগ আনিব পাৰে সেইটো মোৰ ক'বলগীয়া নাই আপোনালোকক এইখিনিকে ক'লোঁ কিন্তু তেখেতসকলক আমি এঘৰীয়া কৰা নাই তেখেতসকলে আমি বঞ্চিত কৰা নাই কিন্তু তেখেতসকলে এই বিষয়টোত আগবাঢ়ি নাহিহে এইবিলাক ভিতৰি ভিতৰি বিভিন্ন ধৰণৰ কৰি আছে কামবিলাক ধন্যবাদ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক জিৰ' জিৰ' অথবা জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন জাবোৰ নাইন জিৰ' নম্বৰত